মই বাহুকি নাগেশ্বৰময় নাগপুৰৰ অধিপতি মই পাতালত। আৰু মই তব ভাতৃ বৃহধৰ দৈত্য। কিন্তু ভাতৃ নহয় মই সন্তুষ্ট শান্ত। কোনোবাই কৰিছে নেকি আপোনাৰ অপমান? এই বৃহধৰ দৈত্যকে দংশন কৰি তাৰ জীবন কৰিব অৱসান। তুমি দুখিবা ভাতৃ, নিৰ্ভাগ্যকে দুখিছো আজি মই। নিজ মাতৃৰ কুকৰ্মই কুলপ্ত কৰিছে সৰ্বকুলক। লজ্জাক্ষীৰণত হৈছো মই জগতবাসীৰ আগত। হে মাতা কওকো, তোমাৰ কুকৰ্ম বংশ লুকুটিছে তোমাৰ এই পুত্ৰজনে। মাতৃৰ কাৰ্যক জাপ পাহৰি নিজ কৰ্মৰ জৰিয়তে আমি হম জগত বিখ্যাত। কৰিছো চেষ্টা ভাতৃ, কৰিছো মই চেষ্টা, কিন্তু জগতবাসী আমাক কৰে ঘৃণা। একে পিতাৰ পুত্ৰ হৈ গৰুণ্ডই পাইছে নাৰায়ণৰ কম, আৰু আমি পাতালবাসী হৈ সকলোৰে পাইছো ঘৃণা। দাদা, এয়া আপোনাৰ ভ্ৰান্ত ধাৰণা দাদা। মহাদেৱৰ শৰীৰৰ আমিয়েই হৈছো ভূষণ। জগতবাসীয়ে নকৰে আমাক ঘৃণা, কৰে মাথো আমাৰ ভূমি। দাদা, যক্ষ ৰক্ষ অসুৰ মনুষ্য সকলোৱে কৰে আমাৰ ভূমি। আমাৰ আদায় কৰাটোই আমাৰ কাম্য নহয় ভাতৃ। মনত ৰাখিবা, কেৱল আত্মৰক্ষাৰ বাবেহে আমাৰ এই ফলাফল। ফলাফল আনন্দ পাত্ৰীৰ বাবে ইয়াত নকৰিবা প্ৰয়োগ। তেনে কিনিব বিচাৰ মই জগতবাসীও আঁকোৱালি লওক আমাক অন্তৰৰ পৰা। আৰু এতিয়া পৰা উপাসনাৰ ধৰণ হৈছে দৈত্য দানৱৰ লগত ই গুণে দেৱতাই পালে অমৃত সহ স্বৰ্গ, ই গুণে মনুষ্যই পালে শ্ৰাৱণী বসুন্ধৰা, আৰু
নুগুলহে দেবতায় আৰু বাবা পদে পদে হিন্দুলি এই নিষ্ঠুরি লাঞ্ছনা কৰক লাঞ্ছনা আৰু কৰক লাঞ্ছনা তাৰ বাবে তুমি চিন্তা নকৰিবা দুবাহুত আছে আমাৰ বল স্বৰ্গ মধ্য পাতাল পৃথিৱীৰ দৈত্যত লগাম হাহাকাৰ আজৰি হবে আমাৰ অধিকাৰ সুনিয়রে আমার অধিকার উত্তম উত্তম অসম্ভাবতি তোমার উত্তম স্বর্গ মর্ত আমি অসিরেই করিমাক্রমণ অসিরেই করিমাক্রমণ কিন্তু ভদ্রী অতারতে আছে আমার একে অন্য শত্রু তাক কি তোমালোকে পাহৰি গলা বাসুকি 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 হৈছে আমাৰ প্ৰথম শত্ৰু বিশ্বাসেৰে শব্দেৰে আমাৰ বল বিক্ৰম দৈত্যৰ যশস্য অনিৰুদ্ধ মানে গুৱাম এই পৃথিৱীত আছে বিশ্বৰ ভাতৃগণ আছে অচিৰেই স্বৰ্গ মত্য সকলোতে কৰিম আক্ৰমণ সাৱধান বাসুকি এনে মায়াজালৰ কৰিম ৰচনা বাসুকি সহ সমস্ত নাগপুৰে নাপাব নিশ্চয় ভাতৃগণ যাওঁ এই জগতৰ পৰা নাম পুনকে পৰুগৈ বিনষ্ট সন্মানেৰে পৰাদৰণি আৰু তোৰ সিংহাসন বৰ মুগৰ্পণ তই দিয়ে বিপদত তথ্যগত নাপাওছিলি সাহসেৰে তহঁতে আমাৰ ৰাজ্য আক্ৰমণ প্ৰাণবায়ু কাঢ়িবলৈ মোৰ মাত্ৰ একদম খনৰ প্ৰয়োজন অহংকাৰ ভাতৃগণ পৰাক্ৰমণ নাপাবি নিশ্চয় একেন্দ্ৰে ধৰস্ত Thank you.
এই শক্তি লৈ তই কৰ ইমান অহংকাৰ আৰু বিষধৰ দক্ষ এই শক্তি লৈ তই দৈত্য তই মোক নাপাৱ চিনি বলেৰে নোৱাৰি মই আবিদ্যাৰে কৰিছ আমাক বস সাহস আছে যদি কৰ মোক মুক্ত মাতৃগণ বন্দী হলেও তাৰ ইমান দম্ভ ইমান অহংকাৰ মহাপ্ৰতাপী মায়াৰ অধিপতি পাতাল দৈত্যক কৰ তই তিৰস্কাৰ যি দন্তক লৈ তই কৰি আছ তিৰস্কাৰ এই দন্ত আজি দিনটোৰ মই উভালি দিম অতি উত্তম দ্বাৰা ইয়াৰ অহংকাৰ কৰাক চুৰিল আৰু উগাৰি দিয়ক ইয়াৰ বিষ দন্ত শক্তি অপৰাধ মাৰ্জনা কৰক আপোনাক কৰিছো প্ৰণাম এই দক্ষ চা তোৰ ভক্তিয়ে মোৰ চৰণত পৰি কৰিছে মিনতি তোৰ প্ৰাণ ভিক্ষা মাগি মায়াৰে আবৃত্ত কোঠাটো ৰখাকৈ পিছে পৰে সদৰ মই কৰিম বিচাৰ আনন্দ লৈ বৰা দুইকে বাঢ়িব ধৰিছে ধৰ্মৰ ওপৰত অধৰ্মৰ প্ৰভাৱ এইবাৰ ইয়াৰ সূত্ৰপাত ঘটিছে পাতালত বাহুকি তোমাৰ মাতৃকাৰ্যই তোমাৰ গ্ৰামীণ মহিমা কৰিব নোৱাৰে ম্লান নিষ্কাৰ্যয়ে তুমি মহিমা মণ্ডিত হবা এই জগতত কৃষ্ণ দাদা কিয় দেখো আপোনাক আজি চিন্তিত মনে আছে চিন্তিত সংবাদ ধৰ্মৰ ওপৰত অধৰ্মই কৰিছে অত্যাচাৰ কি দুঃসংবাদ দাদা বাহুকিক বন্দী কৰিছে দৈত্যৰাজে এই সংবাদ মই পাইছো দাদা তুমি পাইছা সেই সংবাদ অথচ বাহুকিক উদ্ধাৰৰ বাবে তুমি লোৱা নাই একো ব্যৱস্থা কিয় বাহুকিক উদ্ধাৰ কৰাৰ ইতিমধ্যে লোৱা হৈছে ব্যৱস্থা সকলোৰে মৃত্যুৰ নাই আপোনাৰ বা মোৰ হাতে বাহুকিক মৃত্যুৰ দাতাই ইতিমধ্যে জন্ম লাভ কৰিছে এই ধৰাত এই ধৰাত যি নেকি বিপদৰ নাগিও পৰাস্ত হ'ল আৰু স্বৰ্গৰ দেৱতাও সাহস কৰা নাই পাতাল দৈত্যৰ পৰা বাহুকিক উদ্ধাৰ কৰিবলৈ সেই মন্ত্ৰক কোনে পৰাস্ত কৰিব ঘটোৎকচ পুত্ৰই দাদা ঘটোৎকচ পুত্ৰ বিকুটৰ নন্দন সেই ঘটোৎকচৰ পুত্ৰ হয় দাদা ইতিমধ্যে জন্ম লাভ কৰিছে এই ধৰাত মৌৰবী আৰু ঘটোৎকচৰ পুত্ৰই পিতৃ ঘটোৎকচৰ দৰে পুত্ৰয়ো উপজিয়ে ললে বিৰাট ৰূপ সিংহ কেশৰৰ দৰে দীঘল শুৱালা চুলি দেখি হিড়িম্বাই নাতিৰ নাম ৰাখিলে বৰবৰিক পাৰিব জানো সেই বৰবৰিকে পাতাল দৈত্যক পৰাস্ত কৰিবলৈ বৰবৰিকৰ সামৰ্থ্যৰ ওপৰত আপুনি সন্দেহ নকৰিব দাদা দৰাচলতে বৰবৰিক এজন
স্থাপিত যজ্ঞ। স্থাপিত যজ্ঞ কি কোৱা কৃষ্ণ? দাদা, এবাৰ বৈকুণ্ঠপুৰী সৃষ্টিকৰ্তা বৰ্মাই নাৰায়ণৰ লগত এই জগতত বাঢ়ি অহা অধৰ্ম সন্দৰ্ভত কৰি আছিল আলোচনা। তাত উপস্থিত আছিল সূৰ্যবজ্ৰ নামে এক যজ্ঞ। সূৰ্যবজ্ৰৰ নিজৰ বল বিক্ৰমৰ ওপৰত আছিল অতিকে অহংকাৰ। অহংকাৰত মদমস্ত হৈ সূৰ্যবজ্ৰাই সৃষ্টিকৰ্তাক কৰিলে অপমান, আৰু ব্ৰহ্মাই দিলে হাত। মৰতত ৰাক্ষস কুলত জন্ম লভিবলৈ। তাৰ ফলশ্ৰুতিতে মৌৰবী আৰু ঘটোৎকচৰ পুত্ৰ হিচাপে জন্ম লাভ কৰিছে এই স্থাপিত যজ্ঞই। তেন্তে কানাই, মই আৰু সেই পাতাল যজ্ঞক লৈ চিন্তা নকৰো। ব'লা আমিও যাওঁ অলপ বিশ্ৰাম কৰোঁ। বৌৰৱ দাদা।